নমস্কাৰ বন্ধুসকল, আজি আমি শিকিম নিউ ভাৰ্চন RD সাৰ্ভিস কেনেকৈ ইনষ্টল কৰিব পাৰি। ভাৰ্চন 20146 how to download and install RD setup for FP device। ভিডিওটো ভাল লাগিলে সাবস্ক্রাইব এন্ড লাইক এন্ড শেয়ার কৰাই দিব কাইন্ডলি। প্ৰথমে আমি জানি লম যে RD সাৰ্ভিস নতুন ভাৰ্চন এটা আহিছে, নিউ ভাৰ্চন এটা আহিছে যেটো আপোনালোকে ইনষ্টল কৰিব লাগিব 22 তাৰিখৰ আগতে, নহলে যেটো আপোনালোকৰ ওল্ড ভাৰ্চন আছে হেতু আপোনাৰ এক্সপায়াৰ্ড হ'ব 23 তাৰিখৰ পিছত আপোনালোকে ট্ৰানজাকশন কৰিব নোৱাৰে। সো এটো নোটিস এটা লিখাই আছে, আপোনালোকে পঢ়ি চাব পাৰে যে এক্সিস্টিং ভাৰ্চন ইনষ্টলড অন দা সিস্টেম মাস্ট বি আনইনষ্টলড বিফোর এস ডিভাইস বাই Morpho team। CSP using older version shall not be able to log in and do transaction from 23 July। সো আহক আমি প্ৰথমে শিকি লও যে কেনেকৈ আপোনাৰ RD সাৰ্ভিস ডাউনলোড কৰিব পাৰি। প্ৰথমে আপোনালোকে ৰিপোৰ্টত যাব লাগিব, যেনেদৰে মই ক্লিক কৰিলো চালে আপোনালোকে ৰিপোৰ্টত যাই কেনে ইয়াতে আপোনালোকে চাব যে ডাউনলোড ফাইলৰ তলত ইয়াতে লিখা আছে চাওক RD setup for FP device। সো তাতে ক্লিক কৰিব, তাৰপিছত ডাউনলোড আপোনালোকে যদি Morpho হয় Morpho ক্লিক কৰিব, কৰাৰ পিছত আপোনালোকে ডাউনলোডত ক্লিক কৰিব, কৰাৰ পিছত সেভ বটন ইয়াতে দিয়াই আছে তলত। সো সেভ বটনত আপোনালোকে ইয়াতে ক্লিক কৰিব। ডাউনলোড হোৱাৰ পিছত আপোনালোকে ডাউনলোড ফল্ডাৰত যাব, নহলে আপোনালোকে ডাইৰেক্ট ডেস্কটপত আপোনালোকে সেভ কৰি ল'ব পাৰে। সো মই ডাউনলোডত ফাইলত গৈ কেনে ইয়াৰ পৰা মই কপি কৰিম। সো ৰাইট ক্লিক কৰাৰ পিছত কপি কৰিম, কৰাৰ পিছত মই ড্যাশবোৰ্ডত মই পেস্ট কৰিম। ড্যাশবোৰ্ডত আহি গ'ল, এই চাওক আপোনাৰ ড্যাশবোৰ্ডত RD সাৰ্ভিসৰ যেটো এইটো আহি গ'ল। এতিয়া আপুনি ৰাইট ক্লিক কৰি কেনে এক্সট্ৰাক্ট হিয়াৰ এতে এটা অপচন আছে, সো এক্সট্ৰাক্ট হিয়াৰত আপোনালোকে ক্লিক কৰিব। ফাইলটো এক্সট্ৰাক্ট কৰাৰ পিছত আন এটা ফল্ডাৰ ইয়াতে আপোনাৰ শো কৰিব চাব। সো এই ফল্ডাৰটোৰ ভিতৰত আপোনালোকে ক্লিক কৰিব, ইয়াতে ক্লিক কৰাৰ পিছত চাব একেবাৰে লাষ্টত এটা অপচন দিয়া আছে ইয়াতে, যেটো লাষ্ট অপচনটো দিয়া আছে RD Morpho সাৰ্ভিস নিউ। তাতে ইয়াতে ক্লিক কৰিব লাষ্টৰটোত, তাৰপিছত উইন্ডোজ RD সাৰ্ভিসত ক্লিক কৰিব, তাৰপিছত উইন্ডোজ RD সাৰ্ভিস V2 ইয়াতে ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াতে চাব যে কমন RD সেটআপ ইয়াতে দিয়া আছে, এটা ৰাইট ক্লিক কৰিব আপোনালোকে। ৰাইট ক্লিক কৰাৰ পিছত চাওক ইয়াতে ৰান বুলি লিখা আছে, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাওক Morpho RD সাৰ্ভিস ড্ৰাইভাৰটো আপোনালোকৰ ইনষ্টল হৈ আছে ইয়াতে। ইনষ্টল কমপ্লিট। তাৰপিছত আপোনালোকে ৰিস্টাৰ্ট কৰি দিব, ইয়েস ৰিস্টাৰ্ট দা কম্পিউটাৰ নাও। সো তাতে ক্লিক কৰি কেনে আপোনালোকে ফিনিশ বটনটো ক্লিক কৰিব।